ৰহাৰ দৃশ্য এয়া। টেলিভিশ্যনৰ স্ক্ৰীণত আপুনি দুটা দৃশ্য দেখা পাইছে। বাওঁফালৰ দৃশ্য আজিৰ পৰা এটা বছৰ পূৰ্বে অখিল গগৈৰ নেতৃত্বত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ কৰিছিল ৰহাৰ টুলগেটত। সোঁহাতৰ দৃশ্য শুকুৰবাৰ ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাৰ ৰহা শাখাকে আদি কৰি বিভিন্ন সংগঠনৰ উদ্যোগত এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। প্ৰতিবাদৰ সময়সূচী পৃথক, কিন্তু উদ্দেশ্য একেই। কোনেও বিচৰা নাই ৰহাত টুলগেট স্থাপন হোৱাটো। উজনিলৈ অহা যোৱা কৰিব নেকি? এতিয়াৰ পৰা এই যাত্ৰাৰ বাবে জেপত অধিক ধন ভৰাই লওক। যাত্ৰা পথত আপুনি দিব লাগিব কৰ। ৰহাৰ টুলগেটত প্ৰতিখন গাড়ীৰ পৰা লোৱা হ'ব বিশেষ কৰ। অহা যোৱাৰ বাবদ জেপৰ পৰা ওলাব ঠন। ৰহাৰ টুলগেট কেতিয়াবাই সম্পূৰ্ণ হ'ল যদিও কাৰ্যত এই টুলগেট আনুষ্ঠানিকভাৱে আৰম্ভ হোৱা নাছিল, কিন্তু এতিয়া আনুষ্ঠানিকতা আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে চৰকাৰে। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যোৱা প্ৰতিখন বাহনৰ পৰা কৰ ল'ব বিচাৰিছে চৰকাৰে। অথচ এতিয়াও গুৱাহাটীৰ পৰা উজনি অসমলৈ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই। ইয়াকে কেন্দ্ৰ কৰি প্ৰতিবাদ আৰম্ভ হৈছে। ৰহা টুলগেটৰ কাষত এইদৰে বাঁহৰে অস্থায়ী শিবিৰ স্থাপন কৰিব ওলাইছিল টুলগেটৰ দায়িত্ব লোৱা প্ৰতিষ্ঠানটোৱে। কিন্তু শুকুৰবাৰে এই অস্থায়ী ঘৰসমূহ ভাঙি পেলায় স্থানীয় কেইবাটাও সংগঠনে। ৰাষ্ট্ৰীয় ঘাইপথৰ যি চাৰিলেনযুক্ত যি পথ, এই পথ নিৰ্মাণটো অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে, আমাৰ সকলো ৰাইজৰ কাৰণে আদৰণীয় আৰু প্ৰশংসনীয়। কিন্তু এই মুহূৰ্তত আমি টুলগেটটো খোলাৰ সন্দৰ্ভত আমাৰ বিৰোধ আছে, প্ৰতিবাদ আছে। এইকাৰণে যে অসমত যদি চোৱা যায় তেতিয়াহ'লে উজনি নামনিৰ ভিতৰত মাত্ৰ 4 ডিষ্ট্ৰিক্টত মাত্ৰ চুই গৈছে কেই কিলোমিটাৰমান দূৰত্ব। এই দূৰত্বক অৱস্থান কৰি পেলাই যদি চায় তেতিয়াহ'লে জনসাধাৰণৰ বিপৰীতে কৰসমূহ সংগ্ৰহ কৰা হ'ব। তুমি এই কথাটো ক'ম যে আচলতে অসম ভিত্তিত উজনি নামনিৰ সম্পূৰ্ণ যিবোৰ ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত পথ নিৰ্মাণ সুনিশ্চিতভাৱে নিৰ্মাণ পূৰ্ণ নহয় তেতিয়ালৈকে আচলতে আমি টুলগেটসমূহ খোলাৰ কাৰণে আমি আচলতে সহযোগিতা নকৰোঁ। জৰুৰীকালীনভাৱে ৰহা আঞ্চলিক ছাত্ৰ সন্থা, ৰহা আঞ্চলিক তিৱা ছাত্ৰ সন্থা, ৰহা আঞ্চলিক AJYCP আৰু ৰহা আঞ্চলিক মাছ, আমি 4 জাতীয় সংগঠনে লগ লাগি পেলাই এখনি জৰুৰী বৈঠক দিওঁ আৰু বৈঠকৰ সিদ্ধান্ত মৰ্মে আমি নগাঁও জিলাৰ সন্মানীয় উপায়ুক্ত মহোদয় আৰু আৰক্ষী অধীক্ষক মহোদয়লৈ আমি স্মাৰক দিছোঁ। লগতে NHAIৰ কৰ্তৃপক্ষলৈ আমি স্মাৰক পত্ৰ পঠিয়াইছোঁ আৰু যেতিয়ালৈকে আমাৰ এই অঞ্চলৰ ফৰলেনৰ সম্পূৰ্ণ কাম শেষ হৈ নাযায়, তেওঁলোকৰ ড্ৰেইনৰ কাম শেষ নহয়, ছাৰ্ভিচ ৰোডৰ কাম শেষ নহয়, ড্ৰেইনৰ ওপৰত ঢাকন তেওঁলোকে এই পৰ্যন্ত দিয়া নাই, এতিয়াও বহুত কাম বাকী আছে, সেই অৱস্থাত তেওঁলোকে কি যুক্তিত কেনেকৈ তেওঁলোকে টোলগেট খুলি আমাৰ জনসাধাৰণক মাধমাৰ খুৱাব বিচাৰে? চৰকাৰে টুলগেটৰ দায়িত্ব দিব ওলাইছে ব্যক্তিগত প্ৰতিষ্ঠানক। দায়িত্ব পাইছে ইন্দ্ৰদীপ কনষ্ট্ৰাকশ্যনে। চৰকাৰক দৈনিক দিব লাগিব 11 লাখকৈ টকা। এই 11 লাখ টকা উলিয়াব প্ৰতিখন বাহনৰ পৰা। ৰহাত টুলগেট স্থাপন হোৱা মানে প্ৰতিজন যাত্ৰীৰ অতিৰিক্ত ধন ব্যয়। উজনিলৈ ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণ নোহোৱাৰ সময়তেই কি পৰিস্থিতিত টুলগেট আৰম্ভ কৰিব ওলাইছে তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে। ৰহাৰ পৰা ৰমেশ নাথ, DY 365।